নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল জ্ঞান হাইভ ইউটিউব চেনেলৰ আন এটা ভিডিঅ'ত তোমালোকক আন্তৰিক স্বাগতম জনাইছোঁ আৰু আজি মই দ্বাদশ শ্ৰেণীৰ ইংৰাজীৰ পাঠ্যপুথিৰ প্ৰথম পাঠ দ্য লাষ্ট লেসন বুজাবলৈ লৈছোঁ গতিকে তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে অকণো স্কিপ নকৰাকৈ চাই যাবা দ্য লাষ্ট লেসন শেষ পাঠ এই পাঠটি লিখিছে এলফন্সো ডৌডেট নামৰ এজন ফ্ৰেঞ্চ নভেলিষ্ট আৰু এজন চুটি গল্পকাৰ The last lesson is set in the days of Franco-Prussian Wars 1870 to 1871 in which France was defeated by Prussia led by Bismarck. আৰু এই শেষ পাঠটোৰ ফ্ৰেংকো-প্ৰুছিয়ান যুদ্ধৰ যি 1870 চনৰ পৰা 71 লৈকে হৈছিল সেই তাৰ দিনৰ ওপৰত ভিত্তি কৰি লিখা হৈছে য'ত ফ্ৰান্সক প্ৰুছিয়াই পৰাস্ত কৰিছিল যি প্ৰুছিয়াক বিছমাৰ্কে লিড কৰিছিল বা প্ৰুছিয়াৰ যিসকল সৈনিক আছিল বিছমাৰ্ক নামৰ এজন সেনাধ্যক্ষই আগুৱাই নিছিল প্ৰুছিয়া দেন কনসিষ্টেড অফ হোৱাট নাও আৰ দ্য নেশ্যনছ অফ জাৰ্মানী পোলেণ্ড এণ্ড পাৰ্টছ অফ অষ্ট্ৰিয়া আৰু সেই সময়ত প্ৰুছিয়াত বৰ্তমানৰ যি জাৰ্মানীৰ পোলেণ্ড আৰু অষ্ট্ৰিয়াৰ কিছু অংশ আছে সেই ৰাষ্ট্ৰকেইখন অন্তৰ্ভুক্ত আছিল ইন দিছ ষ্টৰী দ্য ফ্ৰেঞ্চ ডিষ্ট্ৰিক্টছ অফ আলছাছ এণ্ড লৰেন হেভ পাছড ইনটু প্ৰুছিয়ানছ আৰু এই কাহিনীটোত ফ্ৰেন্সৰ জিলা আলছাছ আৰু লৰেন প্ৰুছিয়াৰ হাতলৈ যোৱাৰ কথাখিনি কোৱা হৈছে ৰিড দ্য ষ্টৰী টু ফাইণ্ড আউট হোৱাট ইফেক্ট দিছ হেড অন লাইফ এট স্কুল আৰু এই কাহিনীটো আমাক পঢ়িবলৈ কোৱা হৈছে যে কাহিনীটো পঢ়িলে আমি গম পাম যে সেই যুদ্ধত পৰাস্ত হোৱাত যেতিয়া আলছাছ আৰু লৰেন প্ৰুছিয়াৰ হাতলৈ গুচি গৈছিল তেতিয়া স্কুলীয়া জীৱনত কেনেকুৱা ধৰণৰ প্ৰভাৱ পৰিছিল বা স্কুলৰ যিসকল ছাত্ৰ ছাত্ৰী আছিল তেওঁলোকৰ জীৱনত কি ধৰণৰ প্ৰভাৱ পৰিছিল আমি গম পাম I started for school very late that morning and was in great dread of scolding, especially because Hamel had said that he would question us on participles and I did not know the first word about them. সেইদিনাখন মই স্কুললৈ পলমকৈ আৰম্ভ কৰিছিলোঁ সেই ৰাতিপুৱা আৰু মই বৰ ভয় খাই আছিলোঁ যে সেইদিনাখন মই গালি খাম বুলি বা শাস্তি পাম বুলি বিশেষকৈ এই কাৰণে হেমেলে কৈছিল যে সেইদিনাখন তেওঁ আমাক পাৰ্টিচিপলৰ ওপৰত প্ৰশ্ন কৰিব বুলি আৰু সেই পাৰ্টিচিপলৰ প্ৰথম শব্দকেইটাকে মই নাজানিছিলোঁ For a moment, I thought of running away and spend the day out of doors. এক মুহূৰ্তৰ কাৰণে মই স্কুল নগৈ সেইদিনাখন পলায়ন কৰি স্কুলৰ পৰা স্কুল বাংক কৰি দিনটো বাহিৰত কটোৱাৰ কথা ভাবিছিলোঁ ইয়াত যি আই কৈ আছে আমি পাঠটোৰ পিছলৈ পাম আই শব্দটো আই মানে ফ্ৰেন্স নামৰ এজন ল'ৰাক বুজোৱা হৈছে তেওঁৰ কাহিনীটো কোৱা হৈ আছে It was so warm, so bright. The birds were chirping at the edge of the woods and in the open field back of the sawmill, the Prussian soldiers were drilling. আৰু সেইদিনাখন বতৰটো ইমান ফৰকাল আছিল ইমান উমাল আছিল যে তেওঁ সেইদিনাখন স্কুল নগৈ স্কুলৰ পৰা পলায়ন কৰি বাহিৰত থকা কথা ভাবিছিল আৰু আনহাতেদি চৰাইবিলাকে গছৰ ডালত বহি হাবিৰ মূৰত চিঞাই আছিল আৰু সেই মুকলি খেলপথাৰখনৰ সমিলৰ পাছফালে খেলপথাৰত থকা যিটো সমিল বা কাঠফলা মিল তাৰ পাছফালে যিসকল প্ৰুছিয়ান সৈনিক আছিল তেওঁলোকে ড্ৰিল কৰি আছিল বা তেওঁলোকে অনুশীলন কৰি আছিল It was all much more tempting than the rule for participles, but I had the strength to resist and hurried off to school. আৰু এই বাহিৰৰ যিমানবিলাক দৃশ্য তেওঁ দেখা পাইছিল সেইদিনাখনৰ বতৰটো চৰাই চিৰিকটিৰ মাত সেই সমিলৰ পাছফালে সৈনিকসকলে প্ৰুছিয়ান সৈনিকসকলে অনুশীলন কৰি থকা এই সকলোবিলাক অতি লোভনীয় আছিল অতি টেম্পটিং আছিল তেওঁক আকৰ্ষণ মানে পাৰ্টিচিপলছতকৈ সেই বস্তুখিনি বেছি আমোদজনক আছিল বা আকৰ্ষণীয় আছিল কিন্তু ফ্ৰান্সৰ সেইকণ শক্তি আছিল যে তেওঁ নিজকে বাধা দি বা নিজৰ মনটোক বাধা দি তেওঁ খৰধৰকৈ স্কুললৈ গৈছিল When I passed the town hall, there was a crowd in front of the bulletin board. আৰু যেতিয়া মই টাউন হল পাৰ হৈ গৈছিলোঁ টাউন হলৰ
সন্মুখত থকা যি বুলেটিন বোৰ্ড আছিল সেই বুলেটিন বোৰ্ডৰ সন্মুখত এজুম মানুহ গোট খাই আছিল For the last 2 years all our bad news had come from there the lost battles the draft the orders of the commanding officer and I thought to myself without stopping what can be the matter now আৰু যোৱা 2 বছৰ ধৰি আমাৰ সকলোবিলাক বেয়া খবৰ সকলোবিলাক বেয়া বাতৰি সেই বুলেটিন বোৰ্ডখনৰ পৰাই আহিছিল বুলেটিন বোৰ্ড মানে হৈছে খবৰ দিয়া অৰ্থাৎ যিখন বোৰ্ড তোমালোকে নিশ্চয় স্কুল কলেজত এখন বোৰ্ড দেখিছা যি অফিচ ৰুমৰ আগত থাকে ষ্টাফ ৰুমৰ আগত থাকে সেইখনক নটিচ বোৰ্ড বুলি কোৱা হয় ঠিক তেনেকৈ ই যি ধৰণে খবৰ দিয়া যিবিলাক বোৰ্ড বাতৰি কাকতৰ যিবিলাক টুকুৰা টুকুৰ খবৰ এনেকৈ বোৰ্ডত ৰাজহুৱা স্থানত লগাই থোৱা হয় তাক কোৱা হয় বুলেটিন বোৰ্ড আৰু সেই তাৰ পৰাই সকলো ধৰণৰ বেয়া খবৰ যেনে যুদ্ধত হৰা সেই ড্ৰাফটৰ খবৰ বা কোনো কমাণ্ডিং অফিচাৰৰ আদেশ ইত্যাদিবিলাক আহি আছিল আৰু এইবাৰনো কি আহিল বুলি ফ্ৰান্সে নিজেই ভাবিছিল অকণো নৰুৱাকৈ আৰু ভাবিছিল যে এইবাৰ কি হ'ব পাৰে বা এইবাৰ কি সমস্যা আহিছে Then as I hurried by as fast as I could go the blacksmith watcher who was there with his apprentice reading the bulletin called after me Don't go so fast boy you will get to your school in plenty of time আৰু যেতিয়া সেইফালেদি তেওঁ খৰধৰকৈ পাৰ হৈ আহিছিল আৰু যিমান পাৰে সিমান বেগাই স্কুললৈ বুলি আগবাঢ়িছিল তেতিয়া তেওঁৰ পাছফালৰ পৰা সেই এজন কমাৰ অৰ্থাৎ ব্লেক স্মিথ যাৰ নাম আছিল ৱাটছাৰ তেওঁ সেই বুলেটিন বোৰ্ড পঢ়ি আছিল আৰু তেওঁ পাছফালৰ পৰা মাত মাতিছিল হেৰা ল'ৰা তুমি ইমান খৰকৈ নগ'লেও হ'ব তুমি আজি স্কুল যথেষ্ট সময় থকাতেই গৈ পাবা এই বুলি সেই কমাৰজনে মাত লগাইছিল কমাৰ তোমালোকে নিশ্চয় গম পাইছা যি লোহাৰ কাম কৰে দা কটাৰী তেওঁক কোৱা হয় কমাৰ ব্লেক স্মিথ কেতিয়াবা কনফিউজ হয় কমাৰ আৰু কুমাৰ মানে হৈছে যি মাটিৰ পাত্ৰ বনায় মাটিৰ কলহ টেকেলি বা চাকি ইত্যাদিবিলাক বনায় তেওঁক কোৱা হয় কুমাৰ আৰু ব্লেক স্মিথ হৈছে কমাৰ তো এইটো কনফিউজ নহবা নেক্সট আছে I thought he was making fun of me and reached M. Hamel's little garden all out of breath মই ভাবিলোঁ ৱাটছাৰে অৰ্থাৎ সেই কমাৰজনে মোৰ লগত ধেমালি কৰিছে আৰু মই একে উশাহতে গৈ এম হেমেলৰ সেই কণমানি বাগিচাখন গৈ পালোগৈ Usually when school began there was a great bustle which could be heard out in the street the opening and closing of desk lessons repeated in unison very loud with our hands over our ears to understand better and the teacher's great ruler rapping on the table সৰ্বসাধাৰণতে যেতিয়া স্কুল আৰম্ভ হৈছিল বা স্কুল থকাৰ দিনত সেই স্কুলত এটা ডাঙৰ সেই স্কুলৰ আখে-পাখে বা স্কুলৰ এটা ডাঙৰ হুলস্থুল শুনিবলৈ পোৱা যায় বা এটা হুলস্থুলীয়া পৰিৱেশ হৈ থাকে যিটো হুলস্থুল বা যি শব্দ ৰাস্তালৈকে শুনিবলৈ পোৱা যায় আৰু বিশেষকৈ ডেস্ক বেঞ্চবিলাকৰ উলিওৱা সোমোৱা কৰা শব্দ পাঠবিলাক একে স্বৰতে সকলোৱে আওৰোৱা শব্দ যিবিলাক পাঠ তেওঁলোকে আওৰাওতে ডাঙৰকৈ চিঞৰে আৰু কাণত হাতেৰে ঢাকি ৰাখে যাতে তেওঁলোকে ভালকৈ বুজি পায় আৰু সেই শিক্ষকৰ ডাঙৰ স্কেল পাত অৰ্থাৎ ৰুলাৰ পাত যি পাতে টেবুলৰ ওপৰত ল'ৰা ছোৱালীবিলাকক শান্ত কৰিবৰ কাৰণে কি কৰে ধামকৈ টেবুলত কুবাই থাকে But now it was all so still কিন্তু এতিয়া সকলোবিলাক নীৰৱ হৈ আছে নিস্তব্ধ হৈ আছে I had counted on the commotion to get to my desk without being seen but of course that day everything had to be as quiet as Sunday morning আৰু যেহেতু সকলোবিলাক অতি নিস্তব্ধ হৈ আছিল ফ্ৰেন্সে ভয় কৰিছিল তেওঁ নিজৰ ঠাইলৈ অৰ্থাৎ নিজৰ সিটলৈ বা বেঞ্চলৈ যাবলৈ তেওঁ কোনো নেদেখাকৈ যাবলৈ তেওঁ ভয় কৰিছিল কিন্তু সেইদিনাখন সকলোবিলাক দেওবাৰৰ ৰাতিপুৱাৰ নিচিনা একেবাৰে চুপচাপ হৈ আছিল বা একেবাৰে শান্ত বা ঠাণ্ডা হৈ আছিল যিহেতু দেওবাৰৰ ৰাতিপুৱাৰ দিনাখন যিসকল খ্ৰীষ্টিয়ান আছে তেওঁলোকে গীৰ্জাত প্ৰাৰ্থনা কৰে আৰু সেই কাৰণে দেওবাৰৰ ৰাতিপুৱাৰ লগত তুলনা কৰিছে যে দেওবাৰ ৰাতিপুৱাটো সদায় ঠাণ্ডা পৰিৱেশ হৈ থাকে Through the window I saw my classmates already in their places and M. Hamel walking up and down with his terrible iron ruler under his arm
আৰু খিৰিকীদি মই দেখা পাইছিলোঁ যে মোৰ সহপাঠীসকল ইতিমধ্যে তেওঁলোকৰ ঠাইত বহি আছে আৰু এম হেমেলে তেওঁৰ কাষলিৰ তলত সেই স্কেলপাত লোহাৰ স্কেলপাত লৈ তেওঁ ইফালৰ পৰা সিফালে খোজকাঢ়ি কোঠাটোত ইফালৰ পৰা সিফালে খোজকাঢ়ি ঘূৰি ফুৰিছে I had to open the door and go in before everybody. মই দুৱাৰখন খুলি সকলোৰে আগেদি যাব লগা হৈছিল You can imagine how I blushed and how frightened I was. তোমালোকে কল্পনা কৰিব পৰা সেই সময়ত কিমান মই লাজ পাইছিলোঁ আৰু কিমান যে মই ভয় খাইছিলোঁ But nothing happened. M. Hamel saw me and said very kindly, Go to your place quickly, little friends. We were beginning without you. কিন্তু সেইদিনাখন একো নঘটিল এম হেমেলে মোক দেখা পাইছিল আৰু অতি মৰমেৰে কৈছিল কণমানি ফ্ৰেণ্ডছ তুমি তোমাৰ ঠাইলৈ খৰকৈ যোৱা আমি তোমাৰ অবিহনেই আৰম্ভ কৰিছিলোঁ I jumped over the bench and sat down at my desk. Not till then, when I had got a little over my fright, did I see that our teacher had on his beautiful green coat, his frilled shirt, and a little black silk cap all embroidered that he never wore except on inspection and prize days. আৰু ফ্ৰেণ্ডছে কৈছে যে মই একে উশাহতে একে জাপতে মই মোৰ ডেস্কৰ ওপৰে পাৰ হৈ মই বেঞ্চত বহিছিলোঁ আৰু যেতিয়ালৈকে মোৰ ভয়টো অলপ কমা নাছিল তেতিয়ালৈকে মই ওপৰলৈ চাবলৈ সাহস কৰা নাছিলোঁ আৰু যেতিয়া ওপৰলৈ চাইছিলোঁ তেতিয়া মই দেখা পাইছিলোঁ যে আমাৰ শিক্ষক অৰ্থাৎ এম হেমেলে তেওঁ সেই বিশেষ পোছাকযোৰ সেই তেওঁ কলা কোটটো ফ্ৰিল চাৰ্টটো তেওঁ সেই কপাহী টুপিটো যিটো সকলোতে এমব্ৰইডাৰী কৰা আছে সেই টুপিটো পিন্ধি আছিল যিযোৰ পোছাক বিশেষকৈ তেওঁ কোনো ধৰণৰ ইনস্পেকশ্যন বা প্ৰাইজ ডে থাকিলেহে পিন্ধে বা পৰিধান কৰে অৰ্থাৎ ইনস্পেকশ্যন ডে মানে যেতিয়া কোনো ধৰণৰ স্কুল ইনস্পেক্টৰ আহে বা স্কুলৰ কোনো ধৰণৰ পৰীক্ষা নিৰীক্ষা চলোৱা হয় অৰ্থাৎ ইনস্পেকশ্যন চলোৱা হয় বা কোনো বঁটা বিতৰণি দিনতহে তেওঁ সেই পোছাকযোৰ পিন্ধিছিল Besides, the whole school seemed so strange and solemn. তাৰোপৰি গোটেই স্কুলখনে দেখাত কিবা আচৰিত আৰু একেবাৰে দুখ লগা এটা পৰিৱেশত আছিল But the thing that surprised me most was to see on the back benches that were always empty, the village people sitting quietly like ourselves. কিন্তু আটাইতকৈ আচৰিত কথাটো যিটো কথাই মোক আচৰিত কৰিছিল সেইটো আছিল যে আমাৰ পাছফালৰ যিবিলাক ডেস্ক বেঞ্চ আছিল যিবিলাক সৰ্বসাধাৰণতে খালী থাকে সেইদিনাখন গাঁৱৰ গঞাবিলাক গাঁৱৰ মানুহবিলাক আমাৰ নিচিনাকৈ চুপে চাপে বহি আছিল আৰু তাৰ ভিতৰত আছিল old Hauser with his three-cornered hat, the former mayor, the former postmaster and several others besides. আৰু তাত আছিল হজাৰ হৈছে এজন ঘোঁৰাৰ লেকাম বনোৱা ঘোঁৰাৰ চেডল বনোৱা বা যিবিলাক ঘোঁৰা দৌৰাওঁতে মানে ঘোঁৰ চাৱাৰীত যিবিলাক আমাৰ বস্তু প্ৰয়োজন হয় ঘোঁৰা দৌৰাওঁতে যি প্ৰয়োজন বুট বা বহা চিটটো লেকামডাল চাবুক ইত্যাদি বনোৱা মানুহজনক কোৱা হয় হজাৰ আৰু তেওঁ সেই তিনিকোণীয়া টুপিটো পিন্ধি তাত বহি আছিল তাত আছিল প্ৰাক্তন পৌৰপতি আছিল প্ৰাক্তন পোষ্টমাষ্টাৰ আছিল আৰু বহুতো অন্যান্য তেওঁলোকৰ কাষত বহি আছিল Everybody looked sad and Hauser had brought an old primer thumbed at the edges and he held it open on his knees with his great spectacles lying across the pages. আৰু সকলোকে দেখাত বৰ দুখী যেন লাগিছিল আৰু হজাৰে লগত এখন পুৰণি এখন কিতাপ লৈ আহিছিল অৰ্থাৎ প্ৰাইমাৰ মানে যিখন পুথিত বা যিখন কিতাপত যিবিলাক বৰ্ণমালা থাকে যেনে আমাৰ অসমীয়া হ'লে অ আ ক খ ইংৰাজী হ'লে ABCD ঠিক তেনেকৈ তেওঁলোকৰ ফ্ৰান্সৰ যিখন বৰ্ণমালা কিতাপ সেইখনক কোৱা হয় প্ৰাইমাৰ আৰু এখন পুৰণি প্ৰাইমাৰ লৈ আহিছিল যিখন তেওঁ মূৰ দুটাত ধৰি মেলি ৰাখিছিল আঁঠুৰ ওপৰত আৰু সেই তাৰ পাতবিলাকৰ ওপৰত তেওঁ চশমাযোৰ পৰি আছিল While I was wondering about it all, M. Hamel mounted his chair and in the same grave and gentle tone which he had used to me said, My children, this is the last lesson I shall give you. আৰু এইবিলাক কথা মই ভাবি থাকোঁতেই এম হেমেলে তেওঁৰ চকীত বহিছিল মাউণ্টেড মানে চকীত উঠা বা বহা আৰু
সেই একেই গহীন গম্ভীৰ সুৰত যিটো সুৰ তেওঁ মোক ক'বলৈ ব্যৱহাৰ কৰিছিল সেই একে সুৰতে তেওঁ সম্বোধন কৰি কৈছিল মোৰ ল'ৰা ছোৱালীহঁত এয়াই শেষ পাঠ যি মই তোমালোকক প্ৰদান কৰিম The order has come from Berlin to teach only German in the schools of Alsace and Lorraine. আৰু বাৰ্লিনৰ পৰা এটা আদেশ আহিছে যে জাৰ্মানৰ যিবিলাক স্কুল আছে আলছাছ আৰু লৰেনৰ যিবিলাক স্কুল আছে তাত কেৱল জাৰ্মানহে শিকোৱা হ'ব বা জাৰ্মান ভাষাত বা জাৰ্মান মাধ্যমত পঢ়োৱা হ'ব The new master comes tomorrow. আৰু নতুন শিক্ষকজন কালিলৈ আহিব This is your last French lesson. I want you to be very attentive. এয়াই হৈছে তোমালোকৰ শেষ পাঠ শেষ ফ্ৰান্স পাঠ আৰু মই তোমালোক অতি মনোযোগী হোৱাটো বিচাৰিছোঁ What a thunderclap these words were to me. আৰু এই শব্দকেইটা মোৰ কাৰণে কি এক ঢেৰেকনি সদৃশ আছিল On the wretches, that was what they had put up at the town hall. তেতিয়া ফ্ৰেন্সে বুজি পাইছিল যে সেই বুলেটিন বৰ্ডত কি তৰি থোৱা বা কি আঁৰি থোৱা আছিল My last French lesson. Why? I hardly knew how to write. I should never learn anymore. I must stop there then. Oh, how sorry I was for not learning my lessons, for seeking birds' eggs or going sliding on the Sar. মোৰ শেষ ফ্ৰান্স পাঠ কিয় মইচোন ভালকৈ লিখিবকে নাজানো মই চাগে আৰু কেতিয়াও শিকিব নোৱাৰিম মই ইমানতেই সামৰণি মাৰিব লাগিব মই বৰ দুখিত যে মই মোৰ পাঠবিলাক সময়ত ভালকৈ অধ্যয়ন নকৰিলোঁ আৰু তাৰ পৰিৱৰ্তে মই চৰাই কণী বিচাৰি যোৱা বা নদীত সাঁতুৰিবলৈ যোৱা ইত্যাদি কাম কৰিছিলোঁ My books that had seemed such a nuisance a while ago, so heavy to carry, my grammar and my history of the saints were old friends now that I could not give up. মোৰ কিতাপবিলাক যি অলপ আগলৈকে মোৰ কাৰণে এক অনৰ্থক আছিল যিবিলাক কঢ়িয়াই ফুৰিবলৈ মই বৰ গধুৰ পাইছিলোঁ মোৰ ব্যাকৰণ মোৰ ইতিহাস সেই যিসকল মহান ব্যক্তিৰ ইতিহাস এতিয়া মোৰ পুৰণি বন্ধু হৈ পৰিছে যিবিলাকক মই এৰাই থাকিব নোৱাৰোঁ বা যিবিলাকক মই গিভ আপ কৰিব নোৱাৰোঁ অৰ্থাৎ এৰি দিব নোৱাৰোঁ And Hamel too, the idea that he was going away, that I should never see him again, made me forget all about his ruler and how cranky he was. আৰু হেমেলৰ কথাও যেতিয়া মোৰ মনলৈ আহিছিল যে তেওঁ গুচি যাব তেওঁক যে আৰু মই কেতিয়াও দেখা নাপাম এই সকলোবিলাকে মোক তেওঁৰ সেই ৰুলাৰ পাত অৰ্থাৎ তেওঁ সেই স্কেল পাতৰ কথা মই পাহৰি পেলালোঁ আৰু তেওঁ কেনেকুৱা ক্ৰেংকি স্বভাৱ অৰ্থাৎ তেওঁ কেনেকুৱা ধৰণৰ আকুৰগুজ স্বভাৱৰ আছিল সেই কথাটো মই পাহৰি পেলালোঁ Poor man, it was in honor of this last lesson that he had put on his fine Sunday clothes, and now I understood why the old men of the village were sitting there in the back of this room. বেচেৰা মানুহজন তেওঁ আজি শেষ পাঠটোৰ সন্মানৰ খাতিৰত আজি তেওঁ সেই সুন্দৰ দেওবৰীয়া পোছাকযোৰ পিন্ধি আহিছে আৰু এতিয়াহে মই বুজিলোঁ যে গাঁৱৰ যিসকল বৃদ্ধ পুৰুষ বা বৃদ্ধ মানুহ তেওঁলোকে আমাৰ কোঠাৰ পাছফালে কিয় বহি আছে It was because they were sorry too that they had not gone to school more. কাৰণ তেওঁলোকো দুখিত যে তেওঁলোকেও স্কুল নগৈছিল It was their way of thanking our master for his 40 years of faithful service and of showing their respect for the country that was theirs no more. আৰু এয়া তেওঁলোকে আমাৰ শিক্ষকজনক তেওঁ 40 বছৰীয়া যি অতি নিষ্ঠাৰে অতি বিশ্বাসেৰে যি সেৱা আগবঢ়াইছিল তাৰ প্ৰতি তেওঁলোকে ধন্যবাদ জ্ঞাপন কৰিছে আৰু তেওঁক সন্মান দেখুৱাইছে লগতে তেওঁলোকৰ দেশখনক সন্মান দেখুৱাইছে বা সন্মান প্ৰদৰ্শন কৰিছে যিখনৰ তেওঁলোকৰ হৈ থকা নাই While I was thinking of all this, I heard my name called. আৰু এই সকলোবিলাক কথা মই ভাবি থাকোঁতেই মই মোৰ নাম মতা শুনিবলৈ পালোঁ It was my turn to recite আৰু হেয়া মোৰ পাল আছিল সেই পাৰ্টিচিপলছৰ যিসমূহ নিয়ম আছিল সেই নিয়মসমূহ মুখস্থ গোৱা What would I not have given to be able to say that dreadful rule for the participle all through, very loud and clear and without one mistake.
আৰু মই কি যে কৰা নাছিলোঁ সেই পাৰ্টিচিপলৰ সেই ভয়ংকৰ নিয়মসমূহ অকণো খোকোজা নলগাকৈ অতি ডাঙৰকৈ আৰু স্পষ্টকৈ ক'বলৈ চেষ্টা কৰিছিলোঁ যাতে কোনো ভুল নহয় বাট আই গট mixed up on the first words and stood there holding onto my desk, my heart beating and not daring to look up. কিন্তু মই প্ৰথম শব্দকেইটাতেই মই লাগি ধৰিছিলোঁ অৰ্থাৎ প্ৰথম শব্দতেই মই ভুল কৰিছিলোঁ আৰু তলমূৰ কৰি মই ডেস্কত ধৰি ৰৈ আছিলোঁ আৰু ওপৰলৈ চাবলৈ মই সাহস কৰা নাছিলোঁ আৰু মোৰ বুকুৰ ধপধপনি অৰ্থাৎ হৃৎপিণ্ডৰ ধপধপনিও বৃদ্ধি পাইছিল I heard M. Hamel say to me, I won't scold you, little friends. You must feel bad enough. মই এম হেমেলে কোৱা শুনিবলৈ পালোঁ তেওঁ ক'লে যে মই তোমাক গালি নাপাৰোঁ কণমানি ফ্ৰেণ্ডছ তুমি নিজেই চাগে আজি যথেষ্ট বেয়া অনুভৱ কৰিছা সি হাউ ইট ইজ চোৱা আজি কেনেকুৱা এটা দিনত তোমালোক আহি উপনীত হৈছা এভৰি ডে উই হেভ ছেইড টু আৱাৰ চেল্ফ ৱাহ I have plenty of time. I will learn it tomorrow. And now you see what we have come out. Ah, that's the great trouble with the Alsace. With Alsace, she puts off learning till tomorrow. আমি সদায় নিজকে কৈ আহিছোঁ যে আমাৰ হাতত যথেষ্ট সময় আছে আমি কালিলৈ শিকিম আৰু এতিয়া চোৱা আমি আহি ক'ত উপনীত হ'লোঁ আমাৰ আজি কি ফল পালোঁ এয়াই হৈছে আলছাছবাসীৰ লগত এটা ডাঙৰ সমস্যা আলছাছবাসীয়ে নিজৰ যিবিলাক শিকিব লগা থাকে যিদিনাখন শিকিব লাগে সেইদিনাখন নিশিকি পিছলৈ থৈ দিয়ে বা পিছদিনাখনলৈ থৈ দিয়ে Now those fellows out there will have the right to say to you how is it you pretend to be Frenchmen and yet you can neither speak nor write your own language আৰু how জাৰ্মানসকলে তোমালোকক ক'বলৈ অধিকাৰ আছে যে তোমালোকে কেনেকৈ নিজকে ফ্ৰেঞ্চমেন বুলি ফ্ৰান্স নিবাসী বুলি ভাও ধৰিব পাৰা তোমালোকেচোন নিজেই নিজৰ ভাষাটোকে না ক'ব পাৰা না লিখিব পাৰা But you are not the worst, poor little friends. We have all a great deal to reproach ourselves with. কিন্তু কেৱল তুমিয়েই বেয়া নহয় কণমানি ফ্ৰান্স আমিও আমাকে নিজকে দোষাৰোপ কৰিবলৈ বহুত আছে Your parents were not anxious enough to have you learn. তোমালোকৰ মা দেউতাসকলে তোমালোকক পঢ়ুৱাবলৈ বা তোমালোকে পঢ়াত তেওঁলোকে কোনো ধৰণৰ গুৰুত্ব নিদিয়ে তেওঁলোক ইমান আগ্ৰহী নহয় They preferred to put you to work on a farm or at the mill so as to have a little more money. তেওঁলোকে তোমালোকক কোনো এটা ফাৰ্মত কোনো এটা উদ্যোগত বা মিলত তোমালোকক কামত লগোৱাই পঢ়াৰ পৰিৱৰ্তে কামত লগাবলৈ বেছি ভাল পায় যাতে অলপ বেছি টকা আহে And I আৰু মই নিজকো মই দোষিবলৈ আছে I have been to blame also মই নিজকো দোষাৰোপ কৰিবলৈ আছে নিজৰ গাটো দুখ আছে Have I not often sent you to water my flowers instead of learning your lessons And when I wanted to go fishing did I not just give you a holiday মই বাৰু তোমালোকৰ পাঠ শিকোৱাৰ পৰিৱৰ্তে তোমালোকক পাঠদান কৰাৰ পৰিৱৰ্তে মই জানো তোমালোকক কেতিয়াবা বাগিচাৰ ফুলবিলাকত পানী দিবলৈ নপঠাওঁ আৰু যেতিয়া মোৰ মাছ ধৰিবলৈ মন যায় তেতিয়াতো মই তোমালোকক স্কুল বন্ধই দি দিওঁ Then from one thing to another M. Hamel went on to talk of the French language এটাৰ পাছত এটা কৈ এম হেমেলে ফ্ৰান্স ভাষাটোৰ ওপৰত কথা কৈ গ'ল saying that it was the most beautiful language in the world the clearest and the most logical that we must guard it among us and never forget it তেওঁ ক'লে যে ফ্ৰেঞ্চ ভাষাটো আটাইতকৈ এটা সুন্দৰ ভাষা পৃথিৱীৰ ভিতৰত এটা সুন্দৰ ভাষা আটাইতকৈ স্পষ্ট আটাইতকৈ দাৰ্শনিক ভাষা যিটো আমি আমাৰ মাজত ৰক্ষণাবেক্ষণ দি ৰাখিব লাগে আমি আমাৰ মাজত গাৰ্ড কৰি ৰাখিব লাগে আৰু কেতিয়াও পাহৰিব নালাগে Because when a people are enslaved as long as they hold fast to their language it is as if they had the key to their prison কাৰণ যেতিয়া কোনো এক শ্ৰেণী মানুহ কাৰোবাৰ বন্দী হয় আৰু যিমান দিনলৈকে তেওঁলোকে নিজৰ ভাষাটো ধৰি ৰাখে তেতিয়ালৈকে তেওঁলোকৰ সেই বন্দীশালৰ পৰা মুক্ত হোৱাৰ এটা চাবিকাঠি হাতত থাকে অৰ্থাৎ যদি কোনোবা মানুহ কাৰোবাৰ অধীনত থাকে
আৰু তেওঁলোকে যদি নিজৰ ভাষাটোক যদি নিজৰ মাজতে ৰক্ষণাবেক্ষণ দি ৰাখে, নিজৰ মানুহখিনিৰ মাজত যদি তেওঁলোকে সেই ভাষাটোক প্ৰচলন কৰি ৰাখে, তেনেহ'লে তেওঁলোকৰ মনত বাৰে বাৰে এটা কথাই আহিব বা চিন্তা আহিব যে তেওঁলোক কোন ভাষীৰ মানুহ বা তেওঁলোকৰ জাতি কি, তেওঁলোকৰ ধৰ্ম কি। গতিকে সকলো মানুহে নিজৰ ভাষাটো ধৰি ৰাখিব লাগে। ছাপ'জ ধৰি লোৱা আমাৰ অসমীয়া মানুহখিনিয়ে যেনিবা কাৰোবাৰ অধীন হৈ গ'ল, ধৰি লোৱা আমি বেংগলীৰ অধীন, মই এইটো জাষ্ট এটা এক্সাম্পল দিছোঁ দেই, তোমালোকে এইটো বেলেগ ধৰণে নল'বা। ধৰি লোৱা আমি বেংগলীৰ অধীন হৈ গ'লোঁ, তো আমাৰ কি হ'ব তেতিয়া, আমাৰ স্কুল কলেজবিলাকত বা অফিচ কাছাৰীবিলাকত কি হ'ব, বেংগলী ভাষা প্ৰচলন হ'ব। আৰু আমি যেতিয়া অসমীয়া মানুহখিনিয়ে যেতিয়া স্কুলতো বেংগলী পঢ়িব লাগিব, কোনো অফিচ কাছাৰী আমি যলৈকে নাযাওঁ সকলোতে আমি বেংগলী ভাষা ব্যৱহাৰ কৰিব লাগিব। কিন্তু আমি যদি ঘৰৰ মানুহখিনিৰ মাজত, নিজৰ গাঁওখনৰ মাজত যদি বেংগলীতে কথা পাতিবলৈ আৰম্ভ কৰোঁ, তেনেহ'লে আমি পাহৰি থাকিম যে আমাৰ ভাষাটো অসমীয়া আছিল। কিন্তু আমি সেইটোকে নকৰি যদি আমাৰ মাজত যদি অসমীয়া ভাষাটো জীয়াই ৰাখোঁ, আমি অসমীয়াত কথা পাতোঁ, আমি বেংগলী নাপাতি যদি নিজৰ ঘৰৰ মানুহৰ লগত, নিজৰ গাঁওখনৰ লগত আমি যদি অসমীয়াত কথা পাতোঁ, তেতিয়া আমাৰ মনলৈ এটা ভাৱ আহি থাকিব যে আমি অসমীয়া। তো আমাৰ মাজত সেই জাগ্ৰতা থাকিব, আমি সচেতন হৈ থাকিম যে আমি অসমীয়া, আৰু আমি পাৰে প্ৰকান্তৰে কিবা প্ৰকাৰে আমি মুক্ত হ'বলৈ চেষ্টা কৰিম। কিন্তু যদি আমি বেংগলীকে মাতি থাকোঁ, তেনেহ'লে আমি এদিন কি হৈ যাম, আমিও বেংগলী হৈ যাম। তো মই এইটো তোমালোক জাষ্ট এটা এক্সাম্পল দিছোঁ, মই কোনো ধৰণৰ ইয়াত কণ্ট্ৰভাৰ্চি আনিব নাই বিচৰা দেই, মই বেংগলী ভাষাটো লোৱাৰ কাৰণে তোমালোকে নাভাবিবা, কিন্তু আছামিজ আৰু বেংগলী প্ৰায় একেই কাৰণেহে মই কথাটো উল্লেখ কৰি দিছোঁ। Then he opened a grammar and read us our lesson. তাৰ পাছত তেওঁ এখন ব্যাকৰণ মেলিলে আৰু আমাৰ পাঠ পঢ়ালে। I was amazed to see how well I understood it. মই আচৰিত হ'লোঁ যে কিমান সুন্দৰকৈ মই বুজি পালোঁ। All he said seemed so easy, so easy. আৰু তেওঁ যিবিলাক কৈছিল সকলোবিলাক ইমান সহজ আৰু ইমান সহজ। I think too that I had never listened so carefully and that he had never explained everything with so much patience. মই ভাবোঁ যে মই কাহানী ইমান সাৱধানে শুনা নাছিলোঁ, আৰু হয়তো এম হেমেলেও কোনো কাহানী ইমান সুন্দৰকৈ ইমান ধৈৰ্যৰে তেওঁ বুজোৱা নাছিল। It seemed almost as if the poor man wanted to give us all he knew before going away and to put it all into our heads at one stroke. আৰু দেখাত এনেকুৱা লাগিছিল যেন বেচেৰা মানুহজনে যোৱাৰ আগতে তেওঁ যিমানবিলাক জানিছিল সকলোবিলাক যেন আমাৰ মূৰত একে কোবেই ভৰাই থৈ যাব বা একে কোবেই দি থৈ যাব, তেওঁ এনেকুৱা এটা মনোভাৱ লৈছিল। After the grammar, we had a lesson in writing. That day, M. Hamel had new copies for us written in a beautiful round hand, France Alsace, France Alsace. আৰু ব্যাকৰণৰ পাঠৰ পাছত আমাৰ এটা হাতৰ আখৰৰ পাঠ আহিছিল, আৰু সেইদিনাখন এম হেমেলে আমাৰ কাৰণে নতুন বহি লৈ আহিছিল, য'ত অতি সুন্দৰ হাতৰ আখৰে লিখা আছিল ফ্ৰান্স আলছাছ, ফ্ৰান্স আলছাছ। They looked like little flags floating everywhere in the schoolroom, hung from the rod at the top of our desk. আৰু সেই বহীবিলাক একোখন সৰু সৰু পতাকাৰ নিচিনা লাগিছিল, যিখন আমাৰ স্কুলৰ কোঠাত প্ৰত্যেকৰে ডেস্কৰ ওপৰত থকা যিটো ৰড আছিল সেই ৰডত ওলমি আছিল। You ought to have seen how everyone set to work and how quiet it was. তোমালোকে দেখিব লাগিছিল যে সকলোৱে কি সুন্দৰভাৱে কামত লাগিছিল আৰু কিমান যে ঠাণ্ডা হৈ আছিল বা কিমান শান্ত হৈ আছিল। The only sound was the scratching of the pens over the paper. একমাত্ৰ শুনিবলৈ পোৱা শব্দটো আছিল কাগজৰ ওপৰত কলমেৰে ঘঁহুৱাৰ সেই শব্দ। Once some beetles flew in, but nobody paid any attention to them, not even the littlest one, who worked right on tracing their fishhooks as if that was friends too. এবাৰ কেইটামান গোবৰুৱা ভিতৰলৈ উৰা মাৰি আহিছিল, কিন্তু কোনেও তাত গুৰুত্ব দিয়া নাছিল, আনকি কণমানি কেইটাইও গুৰুত্ব দিয়া নাছিল, আৰু সিহঁতেও সিহঁতৰ বৰশীটো আঁকিবলৈ চেষ্টা কৰিছিল যেন সিহঁতৰ বৰশীটো এটা ফ্ৰান্সৰ অংশ। On the roof, the pigeons cooed very low, and I thought to myself, will they make them sing in German, even the pigeons? আৰু স্কুলৰ ছালৰ ওপৰত
পাৰ চৰাই ৰুন্দি আছিল আৰু মই ভাবিলোঁ যে তেওঁলোকে পাৰ চৰাইকো জাৰ্মান ভাষাত গান গাবলৈ বা ৰুণ দিবলৈ শিকাব নেকি? Whenever I looked up from my writing, I saw M. Hamel sitting motionless in his chair and gazing first at one thing then at another, and as if he wanted to fix in his mind just how everything looked in that little schoolroom. আৰু যেতিয়াই মই লিখাৰ পৰা ওপৰলৈ মূৰ দাঙি চাইছিলোঁ তেতিয়াই মই দেখা পাইছিলোঁ এম হেমেলে তেওঁৰ চকীখনত নিথৰ হৈ বহি আছিল আৰু তেওঁ এটাৰ পাছত এটাকৈ বস্তু তেওঁ থৰ লাগি চাই গৈছিল যেন তেওঁ সকলো দৃশ্য তেওঁ মনত হাসি ৰাখিব বিচাৰিছে সেই কণমানি স্কুলৰ কোঠাটোৰ ভিতৰখনৰ যি দৃশ্য আছিল প্ৰত্যেকটো বস্তু তেওঁ মনত যেন ধৰি ৰাখিবলৈ চেষ্টা কৰিছে fancy for 40 years he had been there in the same place with his garden outside the window and his class in front of him just like that আৰু 40 বছৰ ধৰি তেওঁ সেই একে ঠাইতেই আছে তেওঁৰ খিৰিকীৰ বাহিৰত সেই বাগিচাখন আছে তেওঁৰ সন্মুখত সেই ক্লাছৰুম আছে আৰু সকলোবিলাক একেই আছে only the desk and the benches had been worn smooth the walnut trees in the garden were taller and the hope vine that he had planted himself twined about the windows to the roof সকলোবিলাক একেই আছে কেৱল মাত্ৰ ডেস্ক বেঞ্চবিলাক ক্ষয় গৈছে আৰু ক্ষয় গৈ মিহি হৈছে আৰু যি ৱালনাট ট্ৰী আছে হিবিলাক বাগিচাত থকা হিবিলাক উখ হৈ গৈছে আৰু হপ ভাইন এজোপা লতা জাতীয় গছ হেজোপাও কুণ্ডুলি পকাই সাল খিৰিকী দি গৈ সাল পাইছেগৈ how it must have broken his heart to leave it all poor man to hear his sister moving about in the room above packing their trunks for they must leave the country next day আৰু যেতিয়া তেওঁ এই সকলোবিলাক এৰি যাব তেওঁ কেনেকুৱা ধৰণৰ অনুভৱ কৰিব তেওঁ হৃদয়খন কিমান যে ভাঙি পৰিব বেচেৰা মানুহজন আৰু তেওঁ যেতিয়া ভনিয়েকে ওপৰত তেওঁলোকৰ ট্ৰাংক পেকিং কৰি থকা তেওঁলোকৰ বয় বস্তুবিলাক সামৰি থকা যেতিয়া শুনিবলৈ পাইছে তেওঁ হয়তো বৰ দুখ অনুভৱ কৰিছে কাৰণ তেওঁলোকে এতিয়া এই দেশ এৰি যাবগৈ লাগিব ইদিনাখন তেওঁলোকে ফ্ৰান্স এৰি অৰ্থাৎ আলসাছ এৰি তেওঁলোক গুচি যাব but he had the courage to hear every lesson to the very last কিন্তু তেওঁ প্ৰত্যেকটো পাঠ শেষলৈকে শুনিবলৈ তেওঁ সেইকণ সাহস আছিল After the writing, we had a lesson in history and then the babies chanted their babi boo boo boo. Down there at the back of the room, old Hauser had put on his spectacles and holding his primer in both hands spelled the letters with them. আৰু আমাৰ লিখনিৰ পাছত আমাৰ এটা ইতিহাসৰ পাঠ আছিল আৰু তাৰ পাছত সৰু ল'ৰা ছোৱালীবিলাকে বা কেঁচুৱাবিলাকে তেওঁলোকে বাবি বি বু অৰ্থাৎ তেওঁলোকৰ হয়তো এয়া যিটো এলফাবেট আছে সেই এলফাবেটখিনি মাতিছিল আৰু পাছফালে কোঠাৰ পাছফালে ওল্ড হজাৰে বহি তেওঁ চশমাযোৰ পিন্ধি লৈছিল আৰু তেওঁ সেই প্ৰাইমাৰখন হাতত লৈ সেই শব্দবিলাক সেই সৰু ল'ৰাবিলাকৰ লগত বানান কৰি যাবলৈ আৰম্ভ কৰিছিল You could see that he too was crying. His voice trembled with emotion and it was so funny to hear him that we all wanted to laugh and cry. Ah, how well I remember it that last lesson. আৰু তোমালোকে দেখিব লাগিছিল যে তেওঁ কান্দি আছিল তেওঁ কণ্ঠস্বৰ আবেগত কপি উঠিছিল আৰু তেওঁ শুনিবলৈ ইমান হাঁহি উঠা আছিল যে আমি হাঁহিম নে কান্দিম লাগিছিল কি সুন্দৰকৈ মই এই শেষ পাঠটো মনত ৰাখিলোঁ All at once the church clock struck 12 then the angelus আৰু সেই সময়ত গীৰ্জাৰ ঘড়ীটোৱে 12 বজাৰ সংকেত দিছিল আৰু তেতিয়া গীৰ্জাৰ ঘৰত দুপৰীয়াৰ প্ৰাৰ্থনা আৰম্ভ হৈছিল at the same moment the trumpets of the Prussians returning from drill sounded under our windows আৰু সেই একে সময়তে সেই প্ৰুছিয়ান সৈনিকসকলে তেওঁলোকৰ ড্ৰিলিঙৰ পৰা অৰ্থাৎ ড্ৰিলৰ পৰা প্ৰেক্টিছৰ পৰা অনুশীলনৰ পৰা ঘূৰি আহিছিল আৰু তেওঁলোকে আহোঁতে ট্ৰাম্পেট বজাই অৰ্থাৎ পেঁপা বজাই অহাৰ সেই শব্দও আমাৰ খিৰিকীয়েদি শুনিবলৈ পোৱা গৈছিল এম হেমেল stood up very pale in his chair এম হেমেলে থিয় হৈছিল তেওঁ চকীখনৰ ওচৰতে আৰু তেওঁ একেবাৰে হেতা পৰি গৈছিল অৰ্থাৎ মূৰ্ছা যোৱা নিচিনা হৈছিল I never saw him look so tall মই তেওঁক ইমান ওখ কাহানিও দেখা নাছিলোঁ যিহেতু তেওঁ কোনোদিনেই পোনপটীয়াকৈ এম হেমেলৰ ফালে চাব পৰা নাছিল My friends said he I but something choked him He could not go on তেওঁ খাৰা হৈ মোৰ বন্ধুসকল মই বুলি তেওঁ কিবা এটা ক'ব বিচাৰিছিল কিন্তু তেওঁৰ ডিঙি হুপা মাৰি ধৰিছিল আৰু তেওঁ ক'ব নোৱাৰিলে Then he turned to the blackboard, took a piece of chalk, and bearing on with all his might, he wrote as large as he could, Vive la France.
তাৰ পাছত তেওঁ কৃষ্ণ ফলকৰ ফালে অৰ্থাৎ ব্লেকবোৰ্ডৰ ফালে তেওঁ ঘূৰি এটুকুৰা চক লৈ তেওঁ সমস্ত শক্তিৰে তেওঁ ডাঙৰকৈ লিখিছিল ভাইভে লা ফ্ৰান্স, যাৰ অৰ্থ হৈছে ফ্ৰান্স দীৰ্ঘায়ু হওক। Then he stopped and leaned his head against the wall, and without a word he made a gesture to us with his hand. School is dismissed, you may go. তাৰ পাছত তেওঁ ৰৈ গৈছিল আৰু ৱালত তেওঁ মূৰটো আউজাই দিছিল আৰু মুখেৰে কোনো শব্দ নকৰাকৈ তেওঁ হাতেৰে ইংগিত দি আমাক কৈছিল যে স্কুল ছুটি হ'ল, তোমালোক যাব পাৰা। ছাত্ৰ ছাত্ৰীসকল, পাঠটো মই তোমালোকক বুজাই দিলোঁ। যদি কিবা তোমালোকৰ প্ৰব্লেম থাকে